থাকবো। এই ভাই এই গা থাকবো পিছনে, এই গা এই গা। So hey, what's up and welcome to my another vlog. আৰু এতিয়া মই ওলাই আছো মেৰাপানী যাবলৈ। কেইদিনমান আগত মেৰাপানী গৈছিলোঁ, আপোনালোকক এটা জেগা দেখাইছিলোঁ, বহুত ধুনীয়া জেগা। কোনোবাই যদি নাই চাওক বুলি মোৰ চেনেলত গৈ চাব পাৰে। আৰু ভালকৈ দেখুওৱা নাছিলোঁ, আজি যাম মেৰাপানী আৰু আজি বাইক লৈ যাম আৰু বহুত ধুনীয়াকৈ জেগাডোখৰ দেখাম, ভিডিঅ'টো ভালো লাগিব। চ' আপোনালোকে মোৰ লগত চাই থাকিব লাগিব। আৰু যদি কোনোবা মোৰ চেনেলত নতুন আহিছে দেন চেনেলটো গৈ মেলি ছাবস্ক্ৰাইব কৰক আৰু গৈ মেলি বেল আইকনটো হিট কৰক। তেন্তে বলক আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এতিয়া ওলাই আহিলোঁ, বাকীকেইটা ৰখি আছে মোৰ কাৰণে আৰু বাকীকেইটা গোপৰটো ভিউটো কেনেকুৱা আহিছে কি আহিছে চেক কৰিব লাগিব। এবাৰ মোৰ মতে পাৰফেক্ট অহা নাই, অকণমান বেকা হৈ আছে চাগে, বাট ৰখি ক'ৰবাত চেক কৰিব লাগিব চেট ভিউটো কেনেকুৱা আহিছে, তাৰপিছত ওলাম আৰু। তো বলক আই থিং ভাল অহা নাই, অকণমান বেকা হৈ আছে, গোপৰটো চিধা কৰিব লাগিব। তো ফটাফট যাওঁ সিহঁতৰ ওচৰত লগ কৰোঁ, তাৰপিছত গোপৰটো ঠিক কৰোঁ, তাৰপৰা ওলাম। তো বলক যে ইয়াত ইণ্ডিয়ান আৰ্মি গৈ আছে আৰু আপোনালোকে ইণ্ডিয়ান আৰ্মিৰ কাৰণে এটাটো লাইক কৰিব লাগে, তেওঁক আমাৰ লোকৰ কাৰণে বহুত কষ্ট কৰে। চ' আমিতো এটা লাইকটো কৰিব পাৰিম তেওঁলোকৰ কাৰণে। চ' ইণ্ডিয়ান আৰ্মিৰ কাৰণে এটা লাইক গাইজ। তো মই এতিয়া এটাৰ ওচৰত আহি পাই গ'লোঁ, দুটা বুলেটত গৈ আছে আৰু এটা মোৰ লগত গৈ আছে, সেই আগৰ দুটা গৈ আছে। তো অকণমান দেৰি হৈছে, তো ফলাফল ওলাওঁ আৰু দেখাম আপোনালোকক ভিউ চব বলক আৰু শুনি থাকোঁ মোৰ লগত। তো এনেকৈ ওলাই মেলি আহি পাই গ'লোঁ টেটেৰি তল আৰু মোৰ গোপ্ৰ' মাইকটো কাম নকৰা হৈ গ'ল, জানো কি হৈছে। নতুন মাইক লগালোঁ বাট টেনছৰ কাম নকৰা হৈ গ'ল, বাট একো নাই। আপোনালোকে ভিউ চব কিমান ধুনীয়া লাগিছে আৰু বহুত দিনৰ পাছত এনেকৈ বাইক লৈ এনেকৈ ৰাইডত ওলাই অহা মজাটোৱে বেলেগ। আপুনি যিমানে গাড়ী চাড়ী লৈ আহক বাট বাইকটো বাইকে হয়, বাইক লৈ কি মজা লাগে। বাকী চক ভিউ চক আৰু এতিয়া আমি পাই গ'লোঁ ফ্লাইঅভাৰ, ফৰকাটিং ফ্লাইঅভাৰ আহি পাই গ'লোঁ আৰু এই চক সিহঁতি ভিডিঅ' কৰাত বিজি হৈ আছে। বাকী ভিউ চক কিমান ধুনীয়া লাগিছে, আল্টিমেট ভিউ ক্লাউডকেইটা চক। চ' বহুত দিনৰ পাছত এনেকৈ বাইক চাইক লৈ ওলাই আহি কি মজা লাগে। মাজতে বহুত ব্লগ শ্লগো বনালোঁ, আপোনাৰ গাড়ী চাড়ী লৈ বনালোঁ কাৰণ বৰষুণ ইমান দি আছিলে বাইক ওলাবই নোৱাৰি। বাট এতিয়া বাইক লৈ ওলাই আহিছোঁ, বাইকখন বহি বাইকখন চলাই যিটো মজা যিটো আমেজ আছে সেইটো গাড়ীত কিন্তু নাই। বাট বাইকখন সঁচাকৈ বহুত মানে মজা লাগে আৰু এইটো চক বিনা ইণ্ডিকেটাৰ দি মেলি সোমাই দিছে মাজত, এনেকৈ হ'লেতো চেচে কাহানিয়ে। আৰু এতিয়া বাকী আপোনালোকে ভিউ চেক কৰক, কিমান ধুনীয়া ভিউ চাওক। কি মজা ভিউ গাইজ, চাওক কি ধুনীয়া লাগিছে। খেতিৰ মাজত খেতিৰ মাজৰ ৰাস্তা চাওক, এইটো চক এইটো বাগানৰ মাজত চক, বাগানৰ মাজত কিমান ধুনীয়া লাগিছে সেই জেগাডোখৰ। চ' এনেকৈ আহি আহি আমি পাই গ'লোঁ এতিয়া গমাৰী আৰু এইডোখৰ বজাৰ বহে, গমাৰী বজাৰ এইডোখৰ আপোনাৰ টিউজডে বহে মঙ্গলবাৰে। আপোনালোকক এদিন মই গমাৰী বজাৰডোখৰ দেখাম ভিডিঅ' কৰি, ধুনীয়াকৈ কিমান কষ্টত মানুহে কাম কৰে, কিমান কষ্টত মানুহে ইনকম কৰে পইচা গতে। আৰু গমাৰী বজাৰখন অকণমান ডাঙৰেই, আপোনালোকক মই এদিন ভালকৈ ভিডিঅ' চিডিঅ' বনাই দেখাম। আৰু মেৰাপানী পাবলৈ এতিয়া বেছি দূৰ নাই আৰু অকণমান দূৰ আছে, বাকী আপোনালোকে ভিউ চাওক আৰু এনজয় কৰক, বাকী চাই থাকক আৰু যদি ভিডিঅ'টো। চ' আমি এনেকৈ আহি মেৰাপানী পাওঁ হৈছিলোঁ, কিন্তু বুলেটখন বোলে কালিৰ পৰা অলপ প্ৰব্লেম দি আছিলে আৰু আজি প্ৰব্লেম দি দিলে আৰু এতিয়া মেকানিক এটাক মাতি এতিয়া টানিব লগা হৈছে। তো কি হৈছে চাওঁ, কিবা ৱাইৰিঙৰ প্ৰব্লেম হৈছে, যাৰ ষ্টাৰ্টটো বন্ধ হৈ গৈছে বোলে, এইটো এতিয়া টানিব লগা হৈছে এইখিনিতে। তো এতিয়া পাই গ'লোঁ, ইয়াতো চাওঁ কি হৈছে বেমাৰ, তাৰপিছত
ওলাই যাম আৰু রাইডত এনেকুৱা কিবা এটা প্ৰবলেম হলে ভাল নালাগে তো সেফ সেফ রাইড হলে ভাল নালাগে সো অকমান কিবা এটা প্ৰবলেম হ'ব লাগে সো এতিয়া এনেকে আহি পাই গলো মেৰাপানী আৰু বাইকখন বেয়া হৈ আছে বাইকখন বনাই আছে মানে তাৰপিছত বাইকখন অকণমান টাইম লাগিব আৰু মই একো খোৱা নাছিলোঁ আৰু সিহঁতি খাই বৈ আহিছিলে বোলে তো মই যাওঁ মই গৈ মেলি কিবা এটা খাই লওঁ খাই যোৱালৈকে বাইকখনো হৈ যাব চ' টাইমটো ৱেষ্ট নকৰোঁ কাৰণ এতিয়া বাজি গ'ল আপোনাৰ আঢ়ৈটা বাজি গ'ল আৰু আমি এতিয়ালৈকে তাত থাকিব লাগিছিলে অলপ ফুৰি মেলি তাৰপৰা আহিব পাৰিলোঁ আৰু কিন্তু বেছি দেৰি কৰিলে আকৌ বেছি ৰাতি হৈ গ'লেও ভাল নালাগিব জেগাডোখৰ বেছি মানে ধুনীয়া নহ'ব চাবলৈ তো এতিয়া গৈ মেলি পটাপট কিবা এটা খাই লওঁ খাই বৈ তাৰপিছত বাইকখনো হৈ যাব মোৰো খোৱা হৈ যাব একেলগতে তাৰপিছত ওলাই দিম আৰু তো হোটেল ক'ত আছে চাব লাগিব এইখিনি ক'ৰবাত বেকাৰী এখন আছিলে বোলে ক'ত আছে হোটেলখন চাই লওঁ বিচাৰি লওঁ তাৰপিছত কিবা খাই বৈ ওলাম আৰু আমি এতিয়া পাই গ'লোঁ আৰু ইয়াত এতিয়া আমি খানা চানা খাই লওঁ খাই বৈ তাৰপিছত ওলাম আৰু পটাপট খানাটো খাই লওঁ চ' মই খাম ভাত আহি গ'ল দাইল চব্জি এটা আৰু ডিম পটাপট খাই লওঁ চ' মই খাই বৈ আহিলোঁ খাই বৈ আহি মেলি চাইছোঁ বাইকখন পূৰা খুলি খালি হেৰি কৰি দিলে কিন্তু বেমাৰটো কয় সেইটো ধৰিব পৰা নাই ৱায়াৰ এটা বোলে ক'ৰবাত ছিঙি আছে ৱায়াৰটো লগাই দিয়ে বাট আকৌ বেলেগ জেগাত ক'ৰবাত কানেকশ্যন বেয়া হৈছে চ' কি জানো হৈছে তো বাইকখন ঠিক নহ'ব বোলে এতিয়া আৰু বাইকখন আমি টানি নিব লাগিব গোলাঘাটলৈকে কাৰণ ইয়াত থৈ মেলি যাব নোৱাৰিম চ' এতিয়া উপায় নাই বাকী ওলাওঁ আৰু টানি মেলি দিম আৰু তো বাইকখন ঠিক নহ'ল আৰু বাইকখন এতিয়া আমি টানি নিম মোৰ ময়ে টানি লৈ যাব লাগিব চ' ইয়াত পানীম পানী মেলি আৰু তাৰপৰা টানি মেলি লৈ যাব লাগিব উপায়টো নাই আমাৰ এতিয়া যোৱা কেঞ্চেল হৈ গ'ল ৱাটাৰফল আমি এতিয়া বাইক টানিম কোনোবাই বুলেট লৈ আহিছিলে বুলেট লৈ আহিছিলে এতিয়া আমি বাইক টানিম বুলেটটো নহ'ল আৰু আমাৰ ৱাটাৰফলত ইয়াত লগোৱা ক'ত লগাবা এইটো বেয়া নহ'ব তুমি বহি দিয়া তোমাৰ গাত মানি দিম তোমাৰ আহিবি দে তোমাৰ বাইকখন বেয়া হৈ গ'ল আমাৰ ৱাটাৰফলো হৈ গ'ল কেঞ্চেল কেঞ্চেল হৈ গ'ল আৰু এতিয়া আমি চিধা ওলাম ঘৰ বাইকখন ঠিক নহ'ল বাইকখন গোটেই বৰবাদ হৈ গ'ল চ' আমাৰ ৱাটাৰফল কেঞ্চেল হৈ গ'ল আৰু বাইকখন পানী এতিয়া বাইকখন পানী বাইকখন টানি নিব লাগিব বাইকখন টানি নিম মেৰাপানীটো গোলাঘাট বাইকখন টানি নিয়া হ'ব চ' চাই থাকক চ' আমি এতিয়া আহিছিলোঁ বাট ৱাটাৰফলটো যাব নোৱাৰিলোঁ কাৰণ বাইকখন বুলেটখন বেয়া হৈ গ'ল বেয়া হৈ গ'ল মানে ৱায়াৰিঙৰ কিবা খেলিমেলি আছিলে কালি বনোৱা হৈছিলে বাট দেন অলছ' ৱায়াৰিংটো ভালকৈ ফিট নহ'লে কিবা হ'ল কাৰেণ্ট পোৱা নাই বেটেৰীৰ পৰা চ' এতিয়া ইয়াত বহুত দেৰি লাগিলে যুঁজিলে কিন্তু ষ্টাৰ্ট নহয়েই গোটেই ৱায়াৰিং বদলাব লাগিব বোলে আৰু ৱায়াৰিং বদলাওঁতে আপোনাৰ টাইম লাগি যাব চ' আমি এতিয়া কি কৰিলোঁ ৱাটাৰফল নগৈ আমি এতিয়া বেক ঘৰলৈ গৈ আছোঁ আৰু বুলেটখন মই টানি লৈ গৈ আছোঁ কাৰণ বুলেটখন ষ্টাৰ্টেই নোহোৱা হৈ গ'ল আৰু বুলেটখন থৈ আহিবও নোৱাৰি এতিয়া মেৰাপানী কাৰ ক'ত থৈ আহিম কেনেকৈ দিগদাৰ হৈ যায় নিজৰ জেগা হ'লে ইমান এটা দিগদাৰ নাই ক'ৰবাত থৈ দিলোঁ পটককৈ বনাই মেলি দিলে বা বেলেগ কিবা দি যাব পৰা যায় চ' এতিয়া এনেকৈ ওলালোঁ আৰু এতিয়া আমি আৰু বুলেটখন মই টানি মেলি লৈ আহিছোঁ চ' ৱাটাৰফলটো যাব নোৱাৰিলোঁ বাট এইডোখৰ ভিউৱে চাওক আৰু এনেকুৱা ভিউ চিউ দেখাম ধুনীয়া বাকী আকৌ বেলেগ এদিন বেলেগ জেগা বেলেগ ঠাই বেলেগ ভিউ দেখাম আজি আৰু ইমান নেদেখাওঁগৈ ৱাটাৰফলটো যাব নোৱাৰিলোঁ চ' এনেকৈ ৰাস্তাই দেখাম আৰু এতিয়া আস্তে আস্তে যাব লগা হৈছে কাৰণ মইতো টানি আছোঁ বুলেটখন বাইকখন যাবই বিচৰা নাই পিকআপটো যাবই বিচৰা নাই এইটো বহুত ডাঙৰ ব্ৰেকাৰ আছে এইখিনি ৰছীটো ছিঙি নগ'লে হৈছে ৰছী ছিঙিবলৈ আকৌ দিগদাৰ হৈ যাব ঠিক পাৰ কৰিবলৈ এইয়া এইয়া এনেকৈ শ্ল' এলা স্পীডত গৈ থাকিলে বাইকখন ধুনীয়াকৈ গৈ থাকে বাট শ্ল' যেতিয়া হৈ যায় বাইকখন টানিবলৈ বহুত দিগদাৰ কৰে আৰু মই আজি প্ৰথমবাৰ এনেকৈ বাইকেদি টানি আছোঁ বাইক আজিলৈকে তলাতে এইখিনি অকণমান ভয় লাগিছে আস্তে আস্তে গৈ আছোঁ বেছি ডুবোৱা নাই এটা হিচাপত গৈ আছোঁ যাতে ৰুচিও নিচিঙক আৰু ধুনীয়াকৈ গৈ মেলি ঘৰো পাই যাওঁ ৰাস্তাত আৰু যাতে একো দিগদাৰ নহয় ভালে ভালে ঘৰ গৈ পাই গ'লে হৈছে কিন্তু এটা লাগিলে
বাকি বলক আর একদম সিধা গোলাঘাট গিয়ে আপনার লগ পাই আছো। তো বলক তো এনেকে পাঁচবার রসি ছিঙি মেলি আহি পাই গলো গোলাঘাট আর এটা বাইকখন খুলি বনাবলে দিম, সেইখন গ্যারেজত দিম বনাবলে বাইকখন। তো বাইক সাইক বনাই লো, বনাই মেলি তারপর ঘরলে যাম। আজি নকব আর আজি পুরা বেড লাগ গল আমার। তো বাইকখন দিও বনাও তারপর ঘরলে যাম। আর টানি আহি পাই গলো ঘর আর ওয়াটারফল যাওয়া নহলে। তো আকো নেক্সট মাহ আকো আপনার ধুনিয়া ওয়াটারফল দেখাম বা বেলেগ জায়গা ঠাই দেখাম। আর মো চ্যানেল যদি কোনো নতুন আছে তেন চ্যানেলটো গৈ পিনে সাবস্ক্রাইব করবো আর বেল আইকনটো হিট করবো। সব ভিডিওটি এটাই সামরিম। আর ভিডিওটি চাই কেনে পেলে আপনাকে জানাবো। যদি ভিডিওটি ভালো লাগছে তেন লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবো। আকো মই আপনার নেক্সট ভিডিও লগ পাই আছো। সো টিল দ্যাট বি সেফ এন্ড সেফ গাইজ, বাই বাই, টেক কেয়ার।